এইটো অভাৰব্ৰিজ দেখিছে আৰু এইফালে ৰেল লাইন এইটো মোৰ চাইকেল আৰু এইটো হ'ল ৰেল লাইনৰ অভাৰব্ৰিজ বনি আছে আৰু এইটো হ'ল ষ্টেচন আৰু গাইছ আজি আমি যাম ষ্টেচনৰ বেক চাইডে 2x2 ফল চিলিঙৰ কাম কৰিবলৈ। হেল্ল' গাইছ মই চাহিল আজি আহিলোঁ এটা ঘৰত চিলিং লগাবলৈ। এই ঘৰটো আছে, এই ঘৰটোত আমি চিলিং লগাম, যিটো 2x2 চিলিং লগাম আমি। আৰু যিসকল ফাৰ্ষ্ট টাইম ভিজিট কৰিছে চেনেল প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাবস্ক্ৰাইব যিসকলে কৰি থৈছে তেওঁলোকে শ্বেয়াৰ কৰিব, ইমানেই আৰু ভিডিঅ'টো সেইফালেকে চাব যেন আশা কৰোঁ। ঠিক আছে, তাৰপিছত আৰু ঘৰটো হ'লে এইটো দেখাই দিছোঁ, যিটো বনাব যাব লাগিব। ঘৰটো বনাই থকা হৈছে এই ধৰণে। এই ওপৰত যিটো টিং ওলাই আছে টিংখিনি নোলায় আৰু গোটেইখন চিলিং মাৰিম আমি। চিলিঙৰ বৰ্ডটো হ'লে এইটো 2x2 আৰু এইটো এটা ৰুম আছে, দুটা যিটো এংগেল আছে এংগেলটো ফিটিং কৰিলোঁ। তাৰপিছত তাৰ বান্ধি আছোঁ, তাৰ বন্ধাৰ পিছত 2x2 ভিডিঅ'টো সেইফালেকে চাব। A few moments later. ওপৰৰ পৰা দেখাত কিছু এই ধৰণৰ এইফালে বৰ্ড বহোৱা হৈ গ'ল, এইফালে ফ্ৰেমটো তাৰ লগাই আছোঁ, তাৰ লগাই ফ্ৰেমটো এনেকৈ ওপৰৰ পৰা লগোৱা হয়, এইটো গোটেইটো মিক্স কৰাই দিয়া হয়। আৰু গাইজ 2x2 বৰ্ডৰ কোৱালিটিও আছে, ডিজাইনো পায়। এইটো চিম্পুল মাৰিছোঁ আমি। ফাইনেলি গাইজ আমাৰ কামটো কমপ্লিট হৈ গ'ল। আমি মোটামুটি আমাৰ লাগিলে এই ৰুমটো 1 ঘণ্টা 40 মিনিটত কাম হৈ গ'ল। আৰু এই ৰুমটো আছে, এতিয়া ৰুমটো এতিয়া হাত লগাইছে, দুটা ৰুম কমপ্লিট হৈ যাব এতিয়া। A few moments later. ফাইনেলি হৈ গ'ল কমপ্লিট আমাৰ ফেন হ'ব মাজত, এইটো পৰ্টখন দাঙি মেলি পাছত লগাব পাৰিব। এইটো গোটেইখিনি কাম কৰোঁতে আমাৰ লাগিলে মোটামুটি 2 ঘণ্টা 10 মিনিট। গাইছ আজিলৈ ভিডিঅ'টো ইমানেই। যদিহে চাই ভাল লাগে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু আহি থকা সময়ত আৰু ভাল কণ্টেণ্টত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আকৌ লগ পাইছোঁ নেক্সট এটা ধামাকা ভিডিঅ'ত। জয় অসম।